সকলো দুখেই নালাগে। মই এগৰাকী কি ভাৰতীয় নাৰী, ভাৰতীয় নাৰীয়ে নিজৰ স্বামী পতি পৰমেশ্বৰ বুলি জ্ঞান কৰে, পূজা কৰে, আৰু এগৰাকী নাৰীয়ে পৰ পুৰুষৰ কথা আপোনাৰ ভবাতে পাপ। আৰু আপোনাৰ লগতে দুই চাৰিজন পুৰুষ দিয়ে লাগে, যেতিয়া ইচ্ছা কৰে তেওঁ শৰীৰ চৰ পৰত সন্দেহ কৰিব। এই ভুলৰ বাবে তুমি আজি তোমাৰ ওচৰত ক্ষমা খুজিব ক্ষমা ক্ষমা খুজিলে পোৱা বস্তু নহয়। আপুনি এগৰাকী নাৰীৰ মান সন্মান স্বাভিমানক আঘাত কৰিছে। এতিয়ালৈকে মোৰ কাণত আপোনাৰ সেই চিঞৰ বৰৰ প্ৰতিধ্বনি গুঞ্জৰি আছে। বিশ্বাস নহয়, যিজন মানুহে সমাজনী সাক্ষী কৰি শপত লৈছিল সেইজন মানুহে মান নিৰ্দয় কেনেকৈ হব পাৰে? মোৰ ভুলৰ বাবে মই আজি অনুতপ্ত। ভুল? আপুনি কেৱল ভুলেই কৰা নাই, পাপ কৰিছে, পাপ। যেতিয়া এগৰাকী পিতৃয়ে কন্যাদান কৰে তেতিয়া বহু বিশ্বাসেৰে অইন এজন পুৰুষৰ হাতত নিজ কন্যাক অৰ্পণ কৰে। আৰু আপোনালোকৰ বাবে দুই চাৰিজন পুৰুষৰ বাবে সদায় পুৰুষ জাতিৰ ওপৰত আঙুলি উঠে। এগৰাকী নাৰীয়ে সকলো ত্যাগ কৰিব পাৰে, কিন্তু নিজৰ আত্মসন্মান ত্যাগ কৰিব নোৱাৰে। এগৰাকী নাৰীয়ে দুখ কষ্ট সকলো সহ্য কৰিব পাৰে, কিন্তু কোনো কাজ
কারণে কমল হয় সোয়ালে নি জটে কর আর বুড়িয়া গর নাম জলাবো পারে ও সন্ডালি কারণ কে লোকে না জানে হিমাংশর কথা শুনা নাই কে লোকে ভগত সরি কল্পনা সাউলাই নাই না জানে কে লোকে বলা এই সুপার কথা জানে বা খুব বড় সরসা হই বলে হেই হকল লোকে মার জানে আমার তো খুজুরি বলে জানে বা খুব উন্নয়নের চকলা কুটিবার করার নবাব প্রজন্মা কি দরে বলি বলি আপনি